5 বজাত শিলচৰলৈ উৰা মাৰিব বিগ ফ্লাই প্ৰথমখন বিমান শিলচৰ পৰা গুৱাহাটীলৈ 6 বজে 20 মিনিটত উভতিব বিমানখন প্ৰতিটো টিকটৰ মূল্য 3000 টকা ধাৰ্য কৰিছে চৰকাৰে বিমানৰ বাবদ দিবলগীয়া অতিৰিক্ত ধন ৰাজ্য চৰকাৰে পৰিশোধ কৰিব বুলিও জানিবলৈ দিয়ে মুখ্যমন্ত্ৰী গৰাকীয়ে উপায়ুক্তৰ কাৰ্যালয়ৰ বিশেষ কাউণ্টাৰত মুকলি কৰি দিয়া হৈছে টিকট কাছাৰ আৰু পল্টন বজাৰ থকা এটিডিচি মুখ্য কাৰ্যালয়ত টিকট বিচাৰিতা যাত্ৰীয়ে ভিৰ কৰিছে অসম পৰ্যটন ভৱনত শিলচৰলৈ যাবলৈ টিকটৰ বাবে ভিৰ এটা যাত্ৰী 3000 টকা টিকট লাভ কৰাৰ বাবে মুখ্যমন্ত্ৰীক ধন্যবাদ জনালে যাত্ৰীসকলে स्टेट आमार कैबिनेट आसे तारपा जितु आमार एप्रुवल आइसे आमी जात्रीसकलर कारणे जेखिनि प्राइस हाइक होइसिले आपोनाले देखिसे कमार्शियल एयरलाइन्स जे खेत आमी देखिसो एक जबिनन प्राइस हाइक होइसिले तार रिलीफ दिबो कारणे पेसेंजरक आमी रिलीफ दिबो कारणे तो अलरेडी आमार स्टेट कैबिनेट अप्रूव करिसे आर एज पर द डायरेक्शन अफ स्टेट कैबिनेट आर आमार माननीय मुख्यमंत्री डांगरिया जे निर्देश तेखेतर एतो एटा प्रचेष्टा जे आमी जेखिनि पेसेंजर असुविधा आसे तेनका सुविधा दिबो कारणे करिसो रोगीर कारणे बर्तमान आमी तेनका हे आमार एतो स्कीमत नाय जदि हय आमी तेनका धरणर व्यवस्था উদ্যতম কর্তৃপক্ষ গ্রহণ করব ডিসিশন হয়েছে সিদ্ধান্ত হয়েছে এই মতে 10 দিনের কারণে চলিব আর তার ক্ষেত্রে যদি আমি 2-3 আমি রাষ্ট্র চাই লোক এরকম কারণ আমি সবকে লই চলিব লাগিব স্পেসিফিক ক্যাটেগরি করা নাই সকলকে যাতে সুবিধা হয় এখন এখন ফ্লাইটত এটা উইন আমি 70টা সিট আছে এতিয়া এজ অফ নাও আমার গুহাটির পর এখন থাকবে 5টা ইয়ার পর যাব শিলচরলে আর তার 6টা পিছত শিলচর পর গুহাটিলে ডেইলি এখনে আছে অনলাইন পেমেন্ট করলে তেওঁলোকে গুগল পে করবে আর ইয়াত যেখিনি আহিছে মানুহ আমার কাউন্টার তেওঁলোকে গুগল পে করেছে গতিকে এটা পেমেন্ট হয়ে থাকতে অকমান ট্রানজেকশনত কেতিয়াবা টেকনোলজি ড্রাইভেন বস্তু তার অকন সময় লাগি যায় আদারওয়াইজ আমার গুগল পে কাম করে আছে ক্যাশও দিব পারিব যে কাউন্টার আছে তেওঁলোকে আমার ক্যাশ রিসিভও করেছো আর আমি দুইটা মেথডতে আমি পেমেন্ট লই আছো টিকট লাভ কৰিবলৈ দিয়া হৈছে দুটাকৈ যোগাযোগৰ নাম্বাৰ আৰু এই নাম্বাৰ দুটা হৈছে 81359-02973 আৰু 86380-23921 ইউ পি আই বা গুগল পে'ৰ জৰিয়তেও 81359-02973 নম্বৰত ধন পৰিশোধ কৰি যাত্ৰীয়ে লাভ কৰিব টিকট 19-26 তাৰিখলৈকে টিকেট দিম 26 তাৰিখলৈকে অহা যোৱাৰ টিকেটটো আমি ইছ্যু কৰিম বহুত মানুহ আছে যি আজি যাব বিচৰা নাই তেওঁলোকে টিকেট কাটিবহে বিচাৰিছে কাইলৈ পৰহিলৈ গতিকে মানুহ যদিও বেছি আছে আমি ল'ব পাৰিম সময় ল'ব পাৰিম কেছ দিব পাৰিবনে 3000 টকা যি আপুনি কেছো দিব পাৰিব গুগল পেও কৰিব পাৰিব কিন্তু গুগল পে'ৰ কাৰণে নাম্বাৰকেইটাৰ ওপৰত ইমান প্ৰেছাৰ আহিছে গুগল পে'টো অলপ অলপ মানুহে অসুবিধা পাইছে কিন্তু আমি নাম্বাৰ বঢ়াম এতিয়া আৰু লগে লগে আমি জনাম এতিয়া আৰু নম্বৰ বঢ়াই আমি মহিলাসকলৰ কাৰণে এটা বেলেগ লাইন কৰিছোঁ বয়োজ্যেষ্ঠ এতিয়ালৈকে কৰিব পৰা নাই জেগাডোখৰ অলপ ঠেক হৈছে কালিৰ পৰা আমি নতুন ব্যৱস্থা কৰিম তাত সকলো বেলেগ ধৰণৰ লাইন কৰিব পাৰিম সময়লৈকে চলিব বুকিং আজিৰ দিনটোত কিমান সময়লৈকে চলিব ফ্লাইটখন 5টা বজালৈকে আছে গতিকে আমি টিকেট 3টা বজালৈকে দিম কিন্তু 26 তাৰিখৰ টিকেটৰ কাৰণে আমি ৰাতি 10 বজালৈকে চলাই ৰাখিম অনুৰূপভাৱে কাছাৰৰ ডি চি অফিচতো তেনেকুৱা ধৰণৰ লাইন আপ হৈছে ডি চি অফিচতো এতিয়া অলৰেডি কামটো আৰম্ভ হৈছে আৰু তেওঁলোকে কৰি আছে কিন্তু আমি ইয়াৰ পৰাও কাছাৰৰ টিকেট ইছ্যু কৰিম ট্ৰেইনছত ট্ৰাই কৰিছোঁ বাট এইটো 12,000 মান দেখাইছে এইটো কাৰণে মানে কৰা না তো আজি ভালে হল কৰা নাই তো আজি এইটো এইটো যদি এইটো সুবিধা দিলে সেইটো 3000ত সেইটো এইটো ভাল হৈছে কাৰণ আমাৰ সেই এতিয়া এয়াৰলাইনছত 12,000 মান দেখাই আছে গভমেণ্টে যিটো আমাৰ সুবিধা দিছে সেইটো ভালে লাগিছে আৰু ভাল লাগিছে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিব খোজোঁ আমি সবেই ইয়াত ফচি আছোঁ আহি তো তেখেতে এটা ষ্টেপ লৈছে আমি যাতে তালৈকে যাব পাৰোঁ তো তেখেতক মই ধন্যবাদ দিব বিচাৰিছোঁ গুৱাহাটী আহোঁতে লাষ্ট ফ্ৰাইডে কো আহে हां जी तो आके आने के बाद नेक्स्ट दिन लैंडस्लाइड हो गया फिर ट्रेन बंद हो गया फिर मतलब बस भी बंद हो गया सब बंद हो गया अभी कैब भी नहीं जा रहा है और रास्ते में फ्लड भी है तो पानी भी आ गया है मतलब एक उम्मीद जागी कि अब नहीं शायद अब घर जा सकते घर पहुंच सकते शायद तो कल हमने कैब भी बुक किया था पर फिर वो कैंसिल हो गया फिर बस भी बुक किया था वो भी कैंसिल हो गया अभी मतलब एक उम्मीद है कि घर जा सकते फाइनली